সম্প্ৰসাৰণ হ'ব হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাৰ আৰু ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত নতুনকৈ অন্তৰ্ভুক্ত হৈছে দুজনকৈ বিধায়ক হাফলঙৰ বিধায়িকা নন্দিতা গাৰলোচা আৰু নলবাৰী সদৰ সমষ্টিৰ বিধায়ক জয়ন্ত মল্লবৰুৱা আৰু মই নলবাৰী নাট্যমন্দিৰৰ পৰিৱেশ দেখুৱাইছোঁ এনেদৰে এতিয়া বিজেপি কৰ্মীসকলৰ মাজত উল্লাস হোৱা পৰিলক্ষিত হৈছে মই বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া আছে মই তেওঁৰ পৰা বক্তব্য ল'বলৈ বিচাৰিম কি ক'ব এটা প্ৰায় সুদীৰ্ঘ 22 বছৰৰ অন্তত নলবাৰীবাসীয়ে এগৰাকী মন্ত্ৰী পালে কি ক'ব এই মুহূৰ্তত প্ৰথমতে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি নলবৰীয়া ৰাইজৰ হৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এজন যোগ্য ব্যক্তিক আচলতে দুয়োগৰাকী যোগ্য জয়ন্ত মল্লবৰুৱা ডাঙৰীয়া আৰু নন্দিতা গাৰলোচা ডাঙৰীয়া এজন সফল জনপ্ৰতিনিধি হিচাপে ৰাইজৰ লগত যিজনে এটা নিৰন্তৰ সম্পৰ্ক ৰক্ষা কৰি ৰাইজৰ সুখৰ দুখৰ সময়ত সদায় লগত থাকে তেনেকুৱা এজন প্ৰতিনিধিক মন্ত্ৰীসভাত স্থান দিয়াটো অসমৰ ৰাইজে বিচাৰিছিল কেৱল নলবাৰীৰ ৰাইজে বিচাৰিছিল এনেকুৱা নহয় জয়ন্ত মল্লবৰুৱা মন্ত্ৰিত্ব পাব লাগে বুলি অসমৰ ৰাইজে বিচাৰিছিল গতিকে আজি মুখ্যমন্ত্ৰীয়ে গোটেই কথাটো বিষয়টো অনুধাৱন কৰি আজি এটা উচিত যি সিদ্ধান্ত ল'লে আৰু নলবাৰীয়ে এতিয়া দুজন মন্ত্ৰী পালে গতিকে নলবাৰীৰ আজি আনন্দৰ দিন আৰু নলবাৰীবাসী ৰাইজে যিখিনি আমাৰ এতিয়াও প্ৰাপ্য বাকী আছে সেই প্ৰাপ্যখিনি আমি দুয়োগৰাকী মন্ত্ৰীৰ তৎপৰতাত মুখ্যমন্ত্ৰী মহোদয়ৰ আদৰ সাদৰ মৰম চেনেহ আমি পাবলৈ সক্ষম হ'ম মিঠাই খোৱা পৰ্ব হ'ল মিঠাইটো আৰু খালোঁ এতিয়া সকলোৱে খালে গতিকে মিঠাই এতিয়া খাই যাতে কামেৰেও যাতে আমি মিঠাছ ইয়াৰ মিঠাৰ যিটো ইয়াৰ মাধুৰ্যতা আৰু ইয়াৰ যিটো অনুভূতিটো যাতে ৰাইজক দিব পাৰে সেইটোৱে আমি আশা কৰিছোঁ লগত জনাইছোঁ সেইগৰাকী আছিল বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক তথা মঙলদৈ সমষ্টিৰ বিধায়ক দিলীপ শইকীয়া আৰু এনেদৰে এতিয়া বিজেপি কৰ্মীসকলৰ মাজত আনন্দ পোৱা পৰিলক্ষিত হৈছে মই আন একাংশ বিজেপি কৰ্মী আছে মই তেওঁলোকৰ বক্তব্য ল'বলৈ প্ৰয়াস কৰিম তাৰ পূৰ্বে মই দেখাইছোঁ নলবাৰী নাট্যমন্দিৰত অনুষ্ঠিত হোৱা যি সাংগঠনিক সভা পিছতে এনেদৰে বিজেপি কৰ্মীসকলৰ মাজত এনেদৰে আনন্দৰ বন্যা বোৱা পৰিলক্ষিত হৈছে মই এগৰাকী বিজেপি কৰ্মী আছে মই তেওঁৰ পৰা বক্তব্য ল'ম কি ক'ব এই মুহূৰ্তত আপোনালোকৰ বিধায়কে মন্ত্ৰিত্ব পালে আমি প্ৰথমেই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাৰ নলবাৰী সমষ্টিৰ বিধায়ক মাননীয় জয়ন্ত মল্লবৰুৱা দেৱক মন্ত্ৰিত্ব প্ৰদান কৰিছে আৰু মাননীয় বিধায়ক দেৱক আমাৰ অতিকৈ আপোন ৰাজ্যখনৰ সকলোতকৈ প্ৰিয় জননেতা মাননীয় জয়ন্ত মল্লবৰুৱা দেৱক আমি শুভেচ্ছা জনাইছোঁ অনেক অনেক শুভেচ্ছা জনাইছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ আন এগৰাকী বিজেপি কৰ্মী আছে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ কি ক'ব এই মুহূৰ্তত আপোনালোকৰ অনুভৱ কেনেকুৱা সুদীৰ্ঘ 22 বছৰৰ মূৰত আপোনালোকে এজন মন্ত্ৰী পালে নলবাৰী সমষ্টিবাসী 22টা বছৰ অপেক্ষা কৰি আজি আমি নলবৰীয়া ৰাইজ লগতে আমাৰ নলবাৰী সমষ্টি ইয়াৰ উত্তৰ পাইছোঁ এজন সুযোগ্য মানুহ এজনক মন্ত্ৰীৰূপে প্ৰদান কৰিছে বিধায়ক মহোদয়ক ধন্যবাদ জনোৱাৰ লগতে মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ অসম বিজেপি চৰকাৰৰ যি নেতৃত্বৰ হিমন্ত শৰ্মাৰ নেতৃত্বত যি বিজেপি চৰকাৰ আছে সুযোগ্য মন্ত্ৰীৰূপে আমাৰ গৌৰৱ ল'ব আমাৰ মাননীয় জয়ন্ত ধন্যবাদ আৰু এনেদৰে এতিয়া বিজেপি কৰ্মীসকলৰ মাজত আনন্দৰ যি বুন্দা বা পৰিলক্ষিত হৈছে মই সামগ্ৰিক পৃষ্ঠ কেমেৰা পাছত দেখাবলৈ অনুৰোধ জনাইছোঁ এনেদৰে এতিয়া নলবাৰী সমষ্টিৰ যিসকল বিজেপি কৰ্মী আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে